কোনোবাই আবেগটো অলপ শৃংখলিতভাৱে ৰাখে আৰু কাৰোবাৰ আবেগটো অলপ বেছি এইটো এইটো সমৰ্থনযোগ্য নহয়। আপোনালোকৰ ঘৰখনেই ঠিক নহয়, বাহিৰত কি লৰাই কৰিব আপোনালোকে? চাওক, ঘৰখন ঠিক নহয় কথাটো ইমান দিনেতো আমি অলপ খং ৰাগ খুব হৈছে, ক্ষমতাত নাথাকিলে হেৰিটো বাঢ়ে, অলপ শংকাটো বাঢ়ে। সকলোৰেতো আৰু ধৈৰ্য শক্তি সমান নহয়, যুৱ শক্তি সদায় এটা উজ্জীৱিত হেৰি থাকে, কিন্তু এনেকুৱা ধৰণৰ কথা বতৰাবিলাক সমৰ্থনযোগ্য নহয়। পৰিস্থিতি কেনেকৈ শান্ত কৰিব? পরিস্থিতি আপনি দেখিছে, এতিয়াতো মোৰ লগত বহি তেওঁলোকে কথা পাতিছে, তেওঁলোকে এই কথাখিনি আগতেও তেনেকৈ পতা হলে ভাল আছিল। তেওঁলোকে কি কাৰণত ইমান উত্তেজিত হৈ কথাখিনি কৈছে সেইটোও নুবুজিলোঁ, কিন্তু মই এটা কথা কৈছোঁ, তেওঁলোকে দলৰ কাৰণে ভাবিছে, দলটো ইমান দিনে ছেক্ৰিফাইচ কৰি আজি বেয়া দিনত দলটোক ছাৰ্ভিচ দিবৰ কাৰণেহে তেওঁলোকে কৈছে যে আমাক বাদ দি পেলাই যাতে দলটো নচলে। চাওক, দুবাৰকৈ আমি সাধাৰণ নিৰ্বাচনত হাৰিছোঁ, তাৰপিছত এটা সময় দিয়াত এককভাৱে নেতৃত্ব দি থকা সকলো দলটোৰ পাত হৈ এটাতো ডিছঅৰ্ডাৰ হৈছে, এইটো অস্বীকাৰ কৰি লাভ নাই। কিন্তু খুব কম সময়তে শিলচৰ জিলা কংগ্ৰেছ পুনৰ শক্তিশালী আৰু পুনৰ্গঠিত হৈ উঠিব, সেইটো কথা মই আপোনালোকক সকলৰ মতামত লৈ কৈছোঁ। মানুহক সভাপতি দায়িত্ব দি থৈছোঁ, তেওঁতো এতিয়া প্ৰদেশ কংগ্ৰেছৰো ভাইচ প্ৰেচিডেণ্টৰ দায়িত্ব পাইছে, ইমান কিয় চিন্তা কৰিছে? ভাল হ'ব, বেয়া সময়ত দায়িত্ব ল'বলৈ সকলোৱে অলপমান পিছু অঁকি যায়। অৰুণ দা যথেষ্ট জ্যেষ্ঠ মানুহ, বাকী সকলো সকলোকে লৈ হ'ব। আপোনাৰ নিশ্চয় মই আপোনালোকক কথা দিছোঁ যে আপোনালোকে খুব কম সময়ৰ ভিতৰতে শিলচৰৰ জিলা কংগ্ৰেছৰ ভাই ভনী যিমান আছে চবকে লৈ এটা শক্তিশালী সংগঠন। কংগ্ৰেছ নাই বুলি কৈছিলে, এইটো কংগ্ৰেছ আছে যে তাৰ প্ৰমাণ হ'ল। যুৱ শক্তিয়ে বিচাৰিছে বেলেগৰ নেতৃত্ব, নেতৃত্বক লৈ তেওঁলোকে এটা সন্দেহ প্ৰকাশ কৰিছে আৰু সেইটোক লৈ পেলাই তেওঁলোকে এইটো ষ্টেজত যদিও তেওঁলোকৰ ইমান যদি আবেগ নাথাকেই তেওঁলোকে কেনেকৈ হ'ব? গতিকে যুৱ শক্তিয়ে কৈছে যে আমাক এনেকুৱা নেতৃত্ব লাগে, এনেকুৱা নেতৃত্ব হ'লে আমি পুনৰ প্ৰত্যাহ্বান ল'ব পাৰিম। ক'ৰবাত তেওঁলোকৰ মাজত এটা কমিউনিকেশ্যন গেপছ হৈছে, মই দায়িত্ব লৈছোঁ। এইটো আচ্ছা, এটা দেখা গৈছে যে ওপৰত ডিপেণ্ড থাকে, কিন্তু আজি আজি দেখা গৈছে যে যুৱ শক্তি বিধায়ক কমলাকৰ বিৰুদ্ধে তেওঁ প্ৰতিবাদ জনাইছে, কুচু পুতুল জ্বলাইছে, আপোনাৰ তাত সন্মুখত একদম প্ৰত্যাহ্বান জনাইছে কংগ্ৰেছৰ অফিচৰ ভিতৰত, কি ক'ব? ৰাস্তাততো কৰা নাই, ভিতৰত কৰিছে, দলৰ কাৰ্যালয়ত কৰিছে, তেওঁলোকৰ মনৰ কথাখিনি মোক জনাইছে। মই যিহেতুকে দলৰ ইনচাৰ্জ হৈ ইয়ালৈ আহিছোঁ আৰু ডেফিনেটলি মইতো
কি আছে তেওঁলোকৰ অভিযোগ হল তেওঁলোকে নেতৃত্বক লৈ পেলাই এটা মানে যুব শক্তিক কোনে নেতৃত্ব দিব সেইটোক লৈ তেওঁলোকে এজনৰ ওপৰত বিশ্বাস কৰে আৰু তেওঁলোকৰ হাতত থকা ইনফৰমেশ্যন এইটো সঁচা নে মিছা মই এতিয়ালৈকে কমিউনিকেট কৰিব পৰা নাই হাঁ গতিকে তেওঁলোকৰ যিটো বিচাৰিছে তেওঁলোকক বাদ দিটো কংগ্ৰেছ নহয়